গোপনীয় সূত্ৰৰ পৰা জানিব পাৰিলোঁ যে শ'লমাৰী বজাৰৰ উত্তৰফালে বাঁহনী ধাৰত কিছুবিলাক মানুহে জুৱা খেলি আছে, তাচ পাতি খেলি আছে। সেই সংক্ৰান্তত মই মোৰ অফিচ ষ্টাফ লৈ পেলাই তাতে যাই তিনিজন মানুহ মই তাচ খেলি থকা অৱস্থাত কৰায়ত্ব কৰিব আৰু সিহঁতৰ পৰা 7,540 টকা, দুটা মোবাইল আৰু 101 পিচ তাচ উদ্ধাৰ কৰি মই জব্দ কৰিছোঁ। আৰু এই সংক্ৰান্তত মই এখন FIR ছাবমিট কৰিম বুলি ভাবিছোঁ, মানে FIR লিখিছোঁ। এতিয়া মই যে মাননীয় অসীম মহোদয়ক FIR দিম। কোনো জুৱাৰী পলায়ন কৰিছে নেকি? তিনিজনমান পলাইছে, সিহঁতৰ নাম ঠিকানা এতিয়ালৈ মই পোৱা নাই। আৰু ইয়াতে বয়োজ্যেষ্ঠ লোক আছে? বয়োজ্যেষ্ঠ লোক এজন আছে, 70+।